আজি যেহেতু কাতি বিহু রাজ্য বিভিন্ন প্রান্তত যেহেতু কাতি বিহু উদযাপনের প্রস্তুতি চলিছে আর তার সমান্তরালকৈ গুৱাহাটী মহানগরীতো কাতি বিহু পালনের যেহেতু প্রস্তুতি দেখিবলৈ পোৱা গৈছে আর যে বজাৰ আছে গুৱাহাটী মহানগরী গণেশগুৰি বজাৰ হওক বা আন আন যে বজাৰ আছে সেই বজাৰত কাতি বিহু যে প্রয়োজনীয় সামগ্রী কাতি বিহুৰ লগত ব্যবহার কৰা যে সামগ্রী সেই সামগ্রী এই মুহূর্তত অনা দেখিবলৈ পোৱা গৈছে বা বজাৰত সেই সামগ্ৰীয়ে ভৰি পৰা দেখিবলৈ পোৱা গৈছে। পুৱাৰ ভাগৰ দৃশ্য দেখাইছিলোঁ আমি, এতিয়া আমি পুৱাৰ ভাগৰ দৃশ্য দেখাবলৈ চেষ্টা কৰি আছোঁ যেহেতু বিভিন্ন সামগ্ৰী কাতি বিহু উপলক্ষে এই বজাৰত ভৰি পৰিছে কিন্তু পূৰ্বতকৈ দামৰ যথেষ্ট তাৰতম্য হোৱা দেখিবলৈ পোৱা গৈছে যাৰ বাবে ৰাইজসকল খুব প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে আৰু যিসকল ব্যৱসায়ী আছে তেওঁলোকৰ সৈতে কথা পাতিম। দাদা, কাতি বিহু উপলক্ষে কি কি আনিছে আপুনি? তামোল, পাণ, ফুল, বেলপাত, তুলসী পাত, কলপাত এইকেইটাই। দাম কি বাঢ়িছে নেকি আগতকৈ? নাই নাই, বাঢ়া নাই, ঠিকে আছে। হয়, এনেদৰে দেখিছে বিভিন্ন সামগ্ৰী আনিছে। আমি কিছু আগুৱাই যাবলৈ চেষ্টা কৰিম, আগুৱাই গৈ বিভিন্ন যিবোৰ সামগ্ৰী আচলতে সেই যিবোৰ সামগ্ৰী আনিছে সেই সামগ্ৰী আমি দেখাবলৈ চেষ্টা কৰিম। যিহেতু কাতি বিহু বুলি ক'লে তুলসীৰ কথা কোৱা হয়, তুলসী তলত চাকি বন্তি জ্বলাই প্ৰত্যেকগৰাকী অসমীয়া যিহেতু এই কাতি বিহু উদযাপন কৰে আৰু সেই তুলসী অনা দেখিবলৈ পোৱা গৈছে। লগতে ৰবাব টেঙা যি কাতি বিহুৰ লগত ব্যৱহাৰ কৰা হয় ৰবাব টেঙা, সেই ৰবাব টেঙা দেখিবলৈ পোৱা গৈছে। দাদা, কি কি বস্তু আনিছে আপুনি কাতি বিহু উপলক্ষে? বেলেগ কুঁহিয়াৰ আনিছোঁ, ৰবাব টেঙা আনিছোঁ, নাৰিকল আনিছোঁ, তামোল আনিছোঁ। কুঁহিয়াৰ দাম কেনেকুৱা? কুঁহিয়াৰ ৰবাব টেঙাৰ দাম কেনেকুৱা? কুঁহিয়াৰ এইবিলাক 40 টকা দাম। ৰবাব টেঙা 20 টকা, 30 টকা। আগতকৈ দাম বাঢ়িছে বুলি কৈছে ৰাইজে। নাই, বঢ়া নাই, একেই আছে দাম, একেই আছে। তুলসী পুলি অনা হৈছে, মই মোৰ সতীৰ্থ সঞ্জয় দেখাইছে। দাদা, অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ, তুলসী পুলিৰ দাম কেনেকুৱা? তুলসী 20 টকা এটা। আৰু বাকী সামগ্ৰী ধান আনিছে আপুনি, নাৰিকল আনিছে, বাকী সামগ্ৰীবোৰ দাম কিয়? নাৰিকল 100 টকাত 4টা, 30 টকা এটা, আৰু এইটো জৰা 30 টকা। আৰু যদিও কোৱা হয় কংক্ৰিটৰ মহানগৰীত যিহেতু কাতি বিহু ইমান উদযাপন দেখিবলৈ পোৱা যোৱা নাযায়, এইবাৰ কেনেকুৱা আপোনালোকে সঁহাৰি পাইছে ৰাইজৰ পৰা? এতিয়া পুৱাৰ ভাগত কেনেকুৱা ধৰণৰ বিক্ৰী হৈছে? নাই, ভালেই, সঁহাৰি ঠিকে আছে। যদিও কংক্ৰিটৰ মহানগৰী এইবিলাকত ব্যস্ত থকা মানুহ মানে এতিয়া কাতি বিহু ইফালে আহি আছে, লক্ষী পূজা, কালী পূজা, এইবিলাকত মানুহ ঠিকে হেৰি কৰে মানে মানুহ বিজিৰ মাজতো ব্যস্তৰ মাজতো এইবিলাক কাম কৰে। আমিও সেইকাৰণে দোকান দি আছোঁ। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু জয়ন্ত, যদিও কোৱা হয় যে গ্ৰাম্যাঞ্চলত এই কাতি বিহু উদযাপন কৰা দেখিবলৈ পোৱা যায়, খেতি পথাৰত উদযাপন কৰা দেখিবলৈ পোৱা যায়, কিন্তু গুৱাহাটী মহানগৰী সংকৃত হ'ব পাৰে কিন্তু সকলোবোৰ সামগ্ৰী উপলব্ধ হৈছে গুৱাহাটী মহানগৰী যি গণেশগুৰি বজাৰ আছে। আৰু গণেশগুৰি বজাৰ বুলি ক'লে আপুনি চাব যে যিকোনো সামগ্ৰী বা যিকোনো পূজা পাৰ্বণে হওক বা বিহু সংক্ৰান্তিয়ে হওক সকলোবোৰ সামগ্ৰী পোৱা যায়। যিহেতু আপুনি কৈছে যে কলপাত আচলতে গুৱাহাটী মহানগৰীত দেখিবলৈ পোৱা নাযায় বা পোৱা নাযায় বিশেষকৈ যিকোনো কামত ব্যৱহাৰ কৰিবৰ বাবে, কিন্তু এই মুহূৰ্তত দেখিছে আপুনি কলপাত অনা হৈছে যেহেতু তেওঁলোকে গাঁৱৰ পৰা সেই কলপাত আনিছে। আৰু দাদা, কলপাত কিমান দাম? 20 টকা তিনখন। গুৱাহাটী মহানগৰীত যদি কলপাত পোৱা নাযায়, আপোনালোকে কলপাতসমূহ ক'ৰ পৰা আনিছে? নাই, পাই যদিও মানে বিচৰাৰ সময় নাই, কিনিয়ে লৈ যায় এনেকৈ। আমাৰ গাঁৱৰ পৰা আহিছে। হয়, দেখিছে যিহেতু কলপাত অনা হৈছে। আৰু ক'ব বিচাৰিম যে গুৱাহাটী মহানগৰীত কংক্ৰিট বুলি কোৱা হয় যদিও ৰাইজে কিন্তু এই মুহূৰ্তত কাতি বিহু উদযাপনৰ বাবে প্ৰস্তুতি সম্পূৰ্ণ কৰি তোলা দেখিবলৈ পোৱা গৈছে। আৰু লগতে দেখিছে আপুনি চাকি অনা হৈছে, যিহেতু চাকিৰ লগতে ৰবাব টেঙা, নাৰিকল আদি বিভিন্ন ধৰণৰ সামগ্ৰী অনা হৈছে। এজন গ্ৰাহক আছে, তেওঁৰ সৈতে আমি কথা পাতিম। দাদা, কাতি বিহু উপলক্ষে কি কি বজাৰ কৰিলে? চাকি কিনিলোঁ, চাকি আৰু আৰু তুলসী পুলি ল'লে নাই? তুলসী ল'লো। দাম কেনেকুৱা? আগতকৈ দাম কেনেকুৱা? আগতকৈ অলপ বাঢ়িছে। যিহেতু কোৱা হয় যে গুৱাহাটী মহানগৰীত কাতি বিহু উদযাপন কৰা দেখিবলৈ পোৱা নাযায়, গ্ৰাম্যাঞ্চলত উদযাপন কৰা দেখিবলৈ পোৱা যায়, তথাপি মহানগৰবাসী কিন্তু ওলাই আহিছে এই বিহু উদযাপন কৰিবৰ বাবে। ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া আছিল যি গ্ৰাহকসকল আৰু ব্যৱসায়ীসকল আছে, তেওঁলোকে বিভিন্ন প্ৰান্তৰ পৰা সামগ্ৰীসমূহ আনিছে, তেওঁলোকক আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম। দাদা, কি কি আনিছে? আৰু কাতি বিহু বুলি ক'লে গুৱাহাটী মহানগৰীত গ্ৰাম্যাঞ্চলৰ নিচিনা দৃশ্য দেখিবলৈ পোৱা নাযায়, কিন্তু পুৱাৰ পৰা ৰাইজে যথেষ্ট সঁহাৰি দিয়া দেখিবলৈ পোৱা গৈছে। টেঙা আনিছোঁ, নাৰিকল আনিছোঁ, বাতি চাকি আনিছোঁ, তামোল পাণ আনিছোঁ, কালাৰী চাকি আনিছোঁ, আপোনাৰ হেৰি আনিছোঁ, কুটা আনিছোঁ। চাকিৰ দাম কেনেকুৱা? চাকিৰ দাম যোৱাবাৰতকৈ বেছি। কিয় বেছি হৈছে? বেছি মানে মাটিৰ ভেলুটোৰ কাৰণে দাম বাঢ়ি গৈছে, সেইটো কাৰণে তাৰমানে বস্তু বাজেট নিমিলা হৈ গৈছে। দাম কিয় বাঢ়িছে? চাকিৰ দাম পূৰ্বতে যিহেতু কম দেখিবলৈ পোৱা যায়, এইবাৰ দুগুণ বৃদ্ধি হৈছে, কাৰণটো কি? এইটো কৰ্মচাৰীবিলাকৰ দাম বাঢ়ি গৈছে, মাটিবিলাকৰ দাম বাঢ়ি গৈছে, কেৰিং চাৰ্জ বাঢ়িছে, তেলৰ খৰচ বাঢ়াৰ কাৰণে গাড়ী ভাড়া বাঢ়িছে, এই এটা ডাঙৰ সমস্যা। এই সমস্যাৰ কাৰণে আমি বস্তুবিলাক আনি আকৌ বেছি দামত বেচিব লগা হৈছে, উপায় নাই। তেনেকৈ বেচিলে ৰবাব টেঙা পূৰ্বতে 15 বা 20 টকা আছিলে, এতিয়া 30 টকা 40 টকা পৰ্যন্ত হৈছে। এতিয়া এটা গাঁৱতে কিনিব লাগে আমি 10-12 টকা, তাৰ উপৰি খৰচ আছে, হাজিৰা আছে, নিজৰ খৰচা আছে, কিৰিং খৰচ। তেনেকৈ নিবিকিলে নহ'ব নহয়, নচলিব। মানুহজনেতো খৰচ ওলাব লাগিব, আৰু বস্তুবিলাকতো ফ্ৰেছ বস্তু। এইবিলাক আমি গাঁৱৰ পৰা আনিছোঁ, ইয়াতে ৰাইজকে দিছোঁ, সুন্দৰ ব্যৱস্থা। খাই লৈ ভালো পাইছে ৰাইজে। আৰু আমাক এতিয়া অস্থায়ী হিচাপে আমাৰ লোকৰ এইবিলাক যিবিলাকে নিছে সকলোৱে প্ৰশংসা কৰিছে যে ভাল বস্তু গাঁৱৰ পৰা আনিছে, আৰু আমি দাম যিয়ে নহওক পাইছোঁ, ভাল লাগিছে। সকলো বস্তু উপলব্ধ, সকলো বস্তু পায়। হয় বাপৰি, দেখিব যে সকলো বস্তু ইয়াত উপলব্ধ হৈছে। যদি ক'ব বিচাৰিম যে চাকিয়ে হওক বা কলপাতেই হওক, পাণ, তামোল, কুঁহিয়াৰ বা ৰবাব টেঙাই হওক, সকলো বস্তু কাতি বিহু উপলক্ষে এই গণেশগুৰি বজাৰত উপলব্ধ হোৱা দেখিবলৈ পোৱা গৈছে। আৰু গণেশগুৰি বজাৰ বুলি ক'লে বিশেষকৈ ক'ব বিচাৰিম যে যিকোনো পূজা পাৰ্বণে হওক বা বিহু সংক্ৰান্তিয়ে হওক, সকলোবোৰ সামগ্ৰী পোৱা যায়। তুলসীকে ধৰিয়ে আজি কাতি বিহু উপলক্ষে, যিহেতু কাতি বিহু অন্যতম হৈছে তুলসী, আৰু তুলসী তলতে গধূলি সময়ত ৰাইজে চাকি বন্তি জ্বলায়, আৰু চাকি বন্তি জ্বলোৱাৰ লগতে সকলোবোৰ প্ৰাৰ্থনা কৰে। আৰু এনেদৰে দেখিব পোৱা গৈছে যে গুৱাহাটী মহানগৰীত কাতি বিহু উপলক্ষে বিভিন্ন সা সামগ্ৰীয়ে ভৰি পৰা দেখিবলৈ পোৱা গৈছে। পাপৰি।